অহালা লাগে মাকে ডাইলগটো কি মাৰিছে, কয় গোৱালপাৰা মানুহ গুৱাহাটী আহি পাল তই শুই থাক বিচনাত। চ' হেল্ল' নমস্কাৰ নমস্কাৰ, মই সঞ্জয় কান, ৱেলকাম বেক টু মাই চেনেল এল জি ডি ব্লগছ। আপোনালোক কেনে আছে, হওক সকলোৰে ভাল। তো আজি মই আহিছোঁ এম এম এইচৰ ঘৰত, মানে আমাৰ মেহতাব মোৰ ব্লগত দেখিছেই, ই গুৱাহাটীত থাকে। তো আজি ৰাতিপুৱা গুৱাহাটীত আহিছোঁ, মানে মই যিহেতু এটা কোৰ্চ কৰি আছিলোঁ, চ' লকডাউনৰ কাৰণেতো গোটেই কোৰ্চটো উল্টা পুল্টা হৈ গৈছিলে। তো এতিয়া আমাৰ এক্সাম ষ্টাৰ্ট হৈছে, চ' এইটো কাৰণে মই এক্সাম দিব আহিছোঁ। চ' কেইদিনমানৰ কাৰণে মই মেহতাবৰ ঘৰতে থাকিম। তো ভাবিলোঁ আজি আহিলোঁ, ৰাতিপুৱা আহি পাইছোঁ, মই সোনকালে ওলালোঁ গোৱালপাৰাৰ পৰা। ৰাতিপুৱা মই 6:30 বজাত গোৱালপাৰাৰ পৰা ওলাইছোঁ, আৰু ইয়াত আহি পাই গ'লোঁ মই আপোনাৰ 10:40 মানত মই আহি পাই গ'লোঁ। আৰু মই যেতিয়া আহিছিলোঁ তেতিয়া মেহতাব বমটো মানে পেল হৈ আছিলে, এইটো মোৰ পিছফালে মকেল কিবা কৰিব আহিছে, তো বেয়া শুই আছিলে ই। তো অহাৰ লগে লগে মাকে ডাইলগটো কি মাৰিছে, কয় গোৱালপাৰা মানুহ গুৱাহাটী আহি পাল তই শুই থাক বিচনাত। গোৱালপাৰা মানুহ গুৱাহাটী আহি পাল আৰু তই এতিয়া বিচনাতে শুই আছ বোলে। যিয়ে নহওক কিয়, অকলে অহাৰ কাৰণে মই এনেকৈ ভিডিঅ' চিডিঅ' শ্বুট কৰিব নোৱাৰিলোঁ আহোঁতে। তো এতিয়া দুইটা একেনে অকণমান ওলাই যাওঁ, তো সেইকাৰণে ভাবিলোঁ যে এনেই সৰুৱাৰ ব্লগ এটা বনাই দিওঁ আৰু এমএইচৰ লগতে নে কি কয়। চ' ব্লগ অকণমান বাহিৰত ফুৰি আহোঁ, অকণ গুৱাহাটীখন চাই আহোঁ, বহুত দিন পাছত গুৱাহাটীলৈ আহিছোঁ মই। চ' ব্লগ বাহিৰত যাওঁ এতিয়া। চ' মই জোতা পিন্ধি ৰেডি, মোৰ জোতা ইয়াত আছে। চ' মই এতিয়া জোতাযোৰ পিন্ধি লওঁ, পিন্ধি থ'লোঁ মই জোতা। এতিয়া ব্লগ তলত যাওঁ, মই এম এছ জাঙে তলত গুচি গ'ল। চ' এতিয়া আমি অতলত যাওঁ লাহেকৈ, আমাৰ পাচেণ্টি হে ইধাৰ, কিন্তু যাম মেহতাব ডাঙৰীয়াৰ বাইকত। এনফিল্ড, এনফিল্ড মে ঘূৰেগা। ইয়াত আহোঁতে এটা বস্তু দেখিছোঁ, দেখি পেলাই মনটো পুং পাং কৰি আছে, আৰু সেইটো হ'ল এইটো মটৰ ব্লগ কেমেৰা, পেহলা মটৰ ব্লগ হে, এখন গাড়ী। পিছত বহুত ডাঙৰ ষ্টৰি এটা আছে, এইটো জনাম মই কেতিয়াবা। এইখন চবে জানিছে, এইখন হ'ল হুণ্ডাই ভাৰ্না। চ' ব্লগ ডাঙৰীয়া বহুত গৈ আছে এতিয়া। ক'ত যাম ভাই? আমি যাম তাজমহল। তাজমহল, আচ্ছা আগ্রা। আগ্রা, সো উই আর গোয়িং টু তাজমহল। গুৱাহাটীত তাজমহলো আছে, গম পাইছো। বহুতে জানে, বহুতে নাজানে। বহুত জানে, বহুতে নাজানে। যোনে যোনে জানে তেওঁলোকে গম পায়, যোনে যোনে নাজানে তো তাহাঁতক দেখুৱাম ব্লগ আজি। পেট্রোল ইম্পর্টেন্ট হে বাবু, বহুত ইম্পর্টেন্ট। হয়ে গেল আমার রিফিউল ইনকমপ্লিট, এটা যাম তাজমহল খাবো। Mercedes Benz গণেশ মন্দির। সো বাইক হয়ে গেল পার্ক, আমি পাই গেলো আমার ডেস্টিনেশন। তো পাই গেলো আমি আমার ডেস্টিনেশনত, আর এই দরগাটোর নাম হল আলা হজরত মুর্তজা আলী শাহ সফি, সো মাজার শরীফ। সো ইফালে বর্তমান ইয়াত বন্ধ আছে, এজ পার গভর্নর দরগা ইজ প্রেজেন্টলি কিপ ক্লোজ। সো করোনার কারণে এটাও বন্ধে হয়ে আছে, সো বেশি ফিভার করব নয়। তথাপি মই এই বস্তুটো ইউটিউবতে দেখিছিলোঁ আৰু ফটো শ্বুটত দেখিছোঁ। আজি মই তোমাক লাইভ দেখাম, আজি লাইভ চাব গুচি আহিলোঁ মই। অঁ, ইয়াত কোনোবা কোনোবা মানুহ আহি বহি আছে, নথকা নহয়, থাকে ইয়াতে লোকেলখিনি থাকে ন।
হৈছে আমাৰ গুৱাহাটীৰ তাজমহল ছাইডৰ মিনাৰকেইটা বনাব চ' সেইকেইটা বনোৱা নাই আৰু এইটো ছাইডে ইয়াত ইয়াত বোলে পুল বনাব এইফালে পুল হ'ব এইফালে এণ্ট্ৰি তাজমহল টাইপে হ'ব পানী চানি থাকিব আৰু তাজমহলৰ আগত যেনেকৈ পানীখিনি আছে ন চ' সেনেকৈ ইয়াতো পুল বনাব আৰু ছাইডৰ এতিয়া মিনাৰকেইটাও বনাব চ' একদম তাজমহল তাজমহলে ফিল হয় আৰু ইয়াত আহিলে নোহোৱা নহয় বাচ ডিফাৰেঞ্চটো অলপ বেলেগ আৰু এইটো বনোৱাৰ পিছৰ যোনটো হিষ্ট্ৰী আছে দাদা এজন আছে দাদাজনে ক'ব এতিয়া দাদা হিষ্ট্ৰীটো কৈ দিওঁ অলপ মানে কি হিচাপে এইটো কি কাৰণে বনাইছিলে মোৰ নাম মহম্মদ মোহৰম আলী চকবি মোৰ নানা হুজুৰ নানা গুৰু হয় গুৰুজনৰ তাৰমানে দৰগা শ্বৰীফ হয় গুৰুজনৰ নাম হৈছে হজৰত মুৰ্তাজা আলী শ্বাহ চকবি তেখেত এজন চুফী সাধক তেখেত 1995ত তেখেত মানে পৃথিৱীৰ পৰা মানে মেলানি মাগিছে আৰু তেখেতক ইয়াতে মানে দফন কৰিছিল অৰ্থাৎ সমাধিস্থ কৰিছিল তেখেতৰ সমাধিত তাৰমানে তেখেতৰ ভক্ত বিভিন্ন আছে বিভিন্ন ঠাইত আছে ডিব্ৰুগড়ৰ পৰা আছে এফালে লক্ষ্ণৌলৈ তেখেতসকলৰ মানে যিমানখিনি ভক্ত আছে সেই ভক্তখিনি লগ হৈ কেনে মানে এই দৰগা শ্বৰীফটো গুৰুজনৰ মানে দৰগা শ্বৰীফটো মানে নিৰ্মাণ কৰিছে আগ্ৰাত তাজমহলৰ নক্সা আৰু এতিয়া মানুহে দিয়া নাম হৈছে আপোনাৰ মানে মিনি তাজমহল বুলি সকলোৱে জানে কিন্তু একচুৱেলি মিনি তাজমহল নহয় তাৰমানে দৰগা শ্বৰীফ হজৰত তেতে লিখাই আছে গেটৰ ফলকত লিখাই আছে আলা হজৰত মুৰ্তাজা আলী শ্বাহ চৌহবীৰ দৰগা শ্বৰীফ যিটো আপোনালোক মই দেখুৱাই লৈ আহিছোঁ হয় আৰু দৰ্শনাৰ্থীৰ কাৰণে ইয়াত পশ্চিমফালে টয়লেট বাথৰুম পানীৰ গোটেইখিনি সুবিধা আছে আৰু ইয়াত প্ৰত্যেক বছৰে নৱেম্বৰৰ লাষ্ট উইকত এটা ছানডে লৈ পেলাই ইয়াত ধৰ্মীয় আধ্যাত্মিক ধৰ্মীয় অনুষ্ঠান ইয়াত আৰম্ভ হয় গতিকে সেই ইয়াত বিভিন্ন ধৰ্মৰ মানুহে আহিব পাৰে ইয়াত পুৰুষ মহিলাৰ বুলি কথা নাই বিভিন্ন জাতি ধৰ্ম বৌদ্ধ হিন্দু মুছলিম বৌদ্ধ খ্ৰীষ্ট সকলো ধৰ্মৰ মানুহে আহি মাজাৰৰ ভিতৰত তাৰমানে নিজৰ মানে হেৰি মানে তাতে আৰাধনা কৰিব পাৰে হৈছে আৰু কিবা সুযোগ নাই নাই ধন্যবাদ চ' এয়া আছিলে মিনি তাজমহল একচুৱেলি মিনি তাজমহলটো নহয় এইটো মিনি তাজমহলৰ নক্সাত বনোৱা হৈছে আচলতে এইটো হ'ল মাজাৰ শ্বৰীফ চ' সেই দাদাজনে গোটেইখিনি এক্সপ্লেইন কৰি দিলে আৰু এটা কথা দাদাই ক'লে যে ইয়াত প্ৰত্যেক বছৰৰ নৱেম্বৰ মাহৰ লাষ্ট যোনটো ছানডে থাকে সেই ছানডেটোত ইয়াত ষ্টেমা টাইপ মানে লাইক এনেকুৱা আৰু ধৰ্মীয় যিবোৰ এটা অনুষ্ঠান সেনেকুৱা কিবা এটা পাতে চ' এইটো প্ৰত্যেক বছৰৰ নৱেম্বৰৰ লাষ্ট যোনটো ছানডে সেইটোত পাতে চ' আপোনালোকে যদি আহে আহিব পাৰিব আৰু গোটেইখিনি কথা এক্সপ্লেইন কৰিয়ে দিলে আচলতে এইটো কি কাৰণে বনাইছে আৰু কি আছিলে ইয়াৰ পিছত যাৰ মাজত চলি তেখেতৰ নাম হৈছে হজৰত মুৰ্শিদ আলী মুৰ্তজা শ্বাহ চফিদ চ' তেখেতৰ মাজাৰ শ্বৰীফ হয় এয়া যিমান তেখেতৰ ভক্ত আছে সকলোৱে মিলি বনাইছিলে আৰু এই মাটিখিনি তেখেতৰ পুতেক তেখেতৰ তিনিজন পুতেক আছে তো তেখেতসকলে এই মাটিখিনি দান দিছিলে তাৰ ভিতৰত এজন পুতেকৰ মৃত্যু হৈছে আৰু তেওঁৰ কবৰ ইয়াতে দিয়া হৈছে এইফালে এইটো ছাইডে ইয়াতে দেখা পাই আছে ঘৰটো চ' ইয়াতে তেখেতৰ কবৰ দিয়া হৈছে এখেতৰ যি গুৰু আছে তো এখেতৰ গুৰুৰ দৰগাটো আছে দৰং ডিষ্ট্ৰিক্টত মাণ্ডাকাটা বুলি ঠাইত আৰু তেখেতৰ এজন গুৰু আছে সেয়া আছিলে লক্ষ্ণৌৰ তো তেওঁ একচুৱেলি ইৰাণৰ মানুহ আৰু তেওঁ অক্সফৰ্ড ইউনিভাৰ্চিটিৰ পৰা 12টা লেংগুৱেজত PhD কৰিছিলে তেওঁ চ' সেয়াই আছিলে আজি আমাৰ এইখিনিৰ এটা মিনি তাজমহল একচুৱেলি মই ইয়াত আহিম বুলি ভবা নাছিলোঁ আমি দুয়োটাই এনেই জাষ্ট বহি আছিলোঁ ইয়াৰ ঘৰত তো ই ক'লে বৈ অকণমান ফুৰিব যাওঁ ভাবিলোঁ ফুৰিব যাওঁ তেতিয়া এনেই ব্লগ এটা বনাওঁ তো ই মোক ইয়াত লৈ আহিলে আৰু মই দেখিছিলোঁ যিহেতু ফটো আৰু ইউটিউব চিউটিউবত বা বেলেগ ভিডিঅ' চিডিঅ' দেখিছিলোঁ মই তো খুব ভাল লাগিলে আহি ভাল লাগিলে মোৰ তো আপোনালোকৰ যদি ভাল লাগিছে আহক ভিজিট কৰক নিশ্চয় ভাল পাব চ' একচুৱেলি এইটো এতিয়া কাম চলি আছে গোটেই সম্পূৰ্ণ হোৱা নাই সেইফালে মিনাৰ চিনাৰ বনাব আৰু এইটো ছাইডে পুল চুল হ'ব যেনেকৈ তাজমহলত যেনেকৈ আছে তেনেকুৱাই হ'ব আৰু ফাউণ্টেইন
গোটেইখিনি হ'ব। সো যেতিয়া কমপ্লিট হ'ব তেতিয়া দেখিবলৈ আৰু ভাল লাগিব। সো আপোনালোকে যদি ভাল লাগিছে আহক, সব দেখিক আৰু একো নকওঁ, যদি ভাল লাগিছে লাইক কমেণ্ট শ্বেয়াৰ চেনেলত, যদি প্ৰথমবাৰ চেনেল প্লিজ ছাবস্ক্ৰাইব কৰিব, লগতে নটিফিকেশ্যন বেলটো দবাই দিব যাতে মোৰ আহিব লাগে ভিডিঅ'বোৰ নটিফিকেশ্যন আপোনালোকে পাই থাকে। যদি যদি দবাই দিয়ক প্লিজ, 1K কৰিব লাগে, ফ্ৰী হয়, টাক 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 মাৰি থাকক না প্লিজ, ছাপোৰ্ট কৰি দিয়ক, কিমানখিনি ছাপোৰ্ট কৰিলে আৰু অলপ ছাপোৰ্ট কৰি দিয়ক, 1K কৰি দিয়ক, বেছি নালাগে। সো আজি ভিডিঅ'ত ইয়াতে সামৰণি মাৰিছোঁ, লগ কম নেক্সট ব্লগত, ভৰুণ গাৰ্ডেন বাবে এতিয়া কেটিং পজিটিভ নাই কিছু নেবা উইদাউট ফাইভ। আমি উৎপাত করছি।